নতুন এখন এক্সিডেন্ট গাড়ীৰ সৈতে নতুন এটা ভিডিঅ' আজি মই বনাবলৈ লৈছোঁ। নমস্কাৰ, মই সুশান্ত। মোৰ নতুন এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আজি মই কাম কৰিব লৈছোঁ এখন মাৰুতি ALTO 800 যিখন কমপ্লিট ডেমেজ হৈ আছে ফ্ৰণ্ট চাইডৰ এক্সিডেন্ট হোৱাৰ বাবে। ৰাইট চাইডৰ ফেণ্ডাৰ, হেডলাইট আৰু বনেট, বাম্পাৰ গোটেইকেইটা বস্তু ডেমেজ হৈ আহিছে, বাহিৰে দেখিবলৈ পাইছোঁ। আৰু ভিতৰত কি বস্তু ডেমেজ হৈছে মই গাড়ীখন ডিছমেণ্টেল কৰিলেহে গম পাম। গতিকে এইখন গাড়ী আজি কাম ষ্টাৰ্ট কৰিব লৈছোঁ। মই ফাৰ্ষ্টত এতিয়া গাড়ীখন ডিছমেণ্টেল কৰি লওঁ, তাৰপিছত ভিতৰৰ বস্তু কি ডেমেজ হৈ আহিছে গম পাম। গতিকে ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ ব'লো। ফাইনেলি গাড়ীখনৰ ডিছমেণ্টেল কমপ্লিট কৰি দিলোঁ। বনেট, বাম্পাৰ, ফেণ্ডাৰ, হেডলাইট কমপ্লিট ডিছমেণ্টেল হৈ গ'ল। ডিছমেণ্টেল হোৱাৰ পিছত ভিতৰৰ কণ্ডেঞ্চাৰটো ডেমেজ ওলালে। যিহেতু কণ্ডেঞ্চাৰটো কেনেবাকৈ মাৰ খাই আহিছে, সেইবাবে AC গেছটো লিকেজ হৈ গ'ল। এতিয়া ACটোৰ ভিতৰত কুলিং নাই, সেইবাবে AC কণ্ডেঞ্চাৰটো ৰিপ্লেচ কৰা হ'ব। আৰু ওপৰৰ মেম্বাৰ কমপ্লিট বেন হৈ আহিছে, আপোনালোকে ভিডিঅ'টো দেখিবলৈ পাইছে। এই বেন হোৱাৰ কাৰণে গাড়ীখনৰ আপাৰ মেম্বাৰ আৰু ব্ৰেছলেম্প ছাপৰ্ট এই গোটেইকেইটা ৰিপ্লেচ কৰা হ'ব। সেইবাবে মই গাড়ীখনৰ কাটিং ষ্টাৰ্ট কৰিলোঁ। কাটিং হোৱাৰ পিছত নতুন পাৰ্টছ অহাৰ পিছত মই গাড়ীখন ইনষ্টল কৰিম। গতিকে ভিডিঅ'টো আপোনালোকে আগলৈকে চাই থাকক। আৰু আপোনালোকে যদি মোৰ ভাগৰ ভিডিঅ'বিলাক চাই ভাল পায় আৰু এনেকুৱা ধৰণৰ ভিডিঅ' চাই থাকিব বিচাৰে, তেতিয়া মোৰ ভাগৰ ফেচবুক পেজটো ফ'ল' কৰি ল'ব আৰু লগতে কমেণ্ট কৰিব কেনেকুৱা হয় কামবিলাক, আৰু মোৰ ভিডিঅ'বিলাক শ্বেয়াৰ কৰি দিব। আৰু মোৰ লগতে এটা ডেণ্ডাৰ সুশান্ত বুলি ইউটিউব চেনেল আছে, সেই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। তেতিয়াহে মোৰ এনেকুৱা ধৰণৰ ভিডিঅ'বিলাক আপোনালোকে আপোনাৰ ওচৰত পাই থাকিব। এতিয়া মই গাড়ীখনৰ নতুন মেম্বাৰবিলাক অহাৰ পিছত লগাই পেলাই স্পট মাৰি লৈছোঁ, যাতে গাড়ীখনৰ মেম্বাৰকেইটা ধুনীয়াকৈ ৰখি থাকে। তাৰপিছত নতুন পেনেলবিলাক বহুৱাম। আপোনালোকে ভিডিঅ'টো চাই থাকিলে গম পাব কেনেকৈ গাড়ীখন কমপ্লিট কৰি দিয়েতো। আৰু গাড়ীখন ধুনীয়াকৈ বনাবলৈ চেষ্টা কৰিছোঁ, যাতে গাড়ীখন ক'ৰবাত এক্সিডেণ্ট হৈ আহিছে বুলি কোনেও ধৰিব নোৱাৰে। এতিয়া মই গাড়ীখনৰ আপাৰ মেম্বাৰ আৰু ব্ৰেছলেম্প ছাপৰ্ট এইবিলাক বহুৱাই কমপ্লিট কৰি লৈছোঁ। যিহেতু মেম্বাৰবিলাক ডেমেজ হৈ আহিছে, এতিয়া মই গাড়ীখনৰ পেনেলবিলাক লগাম। ফাৰ্ষ্টতে মই বনেটটো বহুৱাই লৈছোঁ, তাৰপিছত ফেণ্ডাৰ, হেডলাইট, বাম্পাৰ বহুৱাই গাড়ীখনৰ এলাইনমেণ্টটো কমপ্লিট কৰিম। আৰু প্ৰত্যেকটো পেনেলৰ মাজত বাম্পাৰ হওক, ফেণ্ডাৰ হওক, ডোৰৰ মাজত আৰু হেডলাইটৰ মাজত মই প্ৰপাৰ গেপ ৰাখিবলৈ চেষ্টা কৰিম, যাতে গাড়ীখনৰ ক'ৰবাত এক্সিডেণ্ট হৈ আহিছে বুলি কোনেও ধৰিব নোৱাৰে। আৰু ফাইনেলি আপোনালোকে ভিডিঅ'ত দেখিবলৈ পাইছে গাড়ীখনৰ কমপ্লিট কাম হৈছে আৰু অলপ কাম আছে। গাড়ীখনৰ কমপ্লিট বডি এলাইনমেণ্ট হৈ গ'ল আৰু প্ৰত্যেকটো পেনেলৰ মাজত গেপবিলাক প্ৰপাৰ ৰাখিবলৈ চেষ্টা কৰিছোঁ, যাতে কোনেও গাড়ীখন এক্সিডেণ্ট হৈ আহিছে বুলি ধৰিব নোৱাৰে। আৰু এনেকুৱা ধৰণৰ যদি কাম কৰিব বিচাৰে মোৰ লগত কণ্টেক্ট কৰিব, মোক ফেচবুকত মেছেজ কৰিব। আপোনালোকৰ গাড়ীখনো ধুনীয়াকৈ মই ডেণ্টিং পেইণ্টিং কৰি পেলাই প্ৰপাৰকৈ ধুনীয়াকৈ ফিনিচিঙত কৰি দিম। আৰু গাড়ীখনৰ এতিয়া ফাইনেল লুকটো চাওক, ছেটিং হোৱাৰ পিছত কিমান ধুনীয়াকৈ গাড়ীখন ওলাই গৈছে আৰু কালাৰ হ'ব। ইয়াৰ পিছত কালাৰ হোৱাৰ পিছত গাড়ীখন ফাইনেল লুকটো চাব, আৰু ফাইনেল লুকটো যদি ভাল পায় তেতিয়াহ'লে ধুনীয়াকৈ এটা কমেণ্ট কৰিব। আৰু এনেকুৱা ধৰণৰ ভিডিঅ' চাই থাকিব বিচাৰে যদি মোৰ ফেচবুক পেজ আৰু ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব। থেংক ইউ।